নমস্কাৰ, মোৰ নাম শ্ৰী subhit কামাল বৰা। মই আবৃত্তি কৰিবলৈ লোৱা কবিতাৰ শিৰোনাম সাগৰ দেখিছা, কবি দেবকান্ত বৰুৱা। সাগৰ দেখিছা, দেখা নাই কেতিয়াও, মনো দেখা নাই, শুনিছো তথাপি নীলিম সলিল ৰাশি, বাধাহীন উৰ্মিমালা আছে দূৰ দিগন্ত বিয়পি। মোৰ এই অন্তৰখনি সাগৰৰ দৰে নীলা প্ৰেৰণাৰে দেখা নাই তুমি? উঠিছে মৰিছে য'ত বাসনাৰ লক্ষ্য ঢৌ, তোমাৰেই স্মৃতি সীমা চুমি। শুনা নাই মোৰ সাগৰত তুমি, শুনা নাই ধুমুহাৰ উতলা সংগীত, বুজা নাই অনুভৱ কৰা নাই ফুলনিত বসন্তৰ কোমল ইংগিত। দেখিছাতো ৰামধেনু বাৰিষাৰ ডাৱৰত পোহৰৰ মোহন গৌৰৱ, প্ৰেমৰ পোহৰ দীপ্ত মোৰ হিয়া আকাশত, দেখিছানে ৰঙৰ উৎসৱ? মাজ নিশা সাৰ পাই শুনিছানে কেতিয়াবা কেতেকীৰ হিয়া ভঙা মাত? ভাবিছানে এইটি বাৰু পক্ষীৰ ডিঙিত কান্দে মানুহৰ বুকুৰ সম্বাদ? মই জানো তুমি কিটো জানা, হেৰা মোৰ হিয়াহীনা প্ৰিয়া। তুমি জানা মাথো তুমি মই, তুমিতো নাজানা হাই কিয় বাৰু, কিয় আমি গাথো জয় পৰা মালতীৰে জয়ৰ গৌৰৱ মালা? মিলনৰ কাৰেং সোণালী সাজো কিয় পৃথিৱীৰ দুখৰ বোকাৰে আমি? তুমি নুবুজিবা সখী কিনো প্ৰেৰণাত ষষ্ঠীত প্ৰতিষ্ঠা কৰা দেৱীক বিসৰ্জো আমি বিজয়াৰ বিফল সন্ধ্যাত। সন্ধিয়া আহিছে নামি, থক হেৰা নেলাগে জ্বলাব চাকি দুটি নয়নৰ, সহজ প্ৰভাৰে আজি নাহিবা তিমিৰ তুমি অন্ধকাৰ ঘোৰ জগতৰ। ধন্যবাদ।